পথাৰ আমাৰ বজাৰ আমাৰ উলাই আহিছে কাৰ্বি জনজাতি লোকৰ দুজন উদীয়মান যুৱক। স্বাৱলম্বী হোৱাৰ বাট মুকলাৰ প্ৰয়াস কাৰ্বি আংলং দ্বীপৰ দুজন ভাতৃত্বৰ সংগ্ৰামৰ কাহিনী। দশম শ্ৰেণীৰ পঢ়া ছাত্ৰ দুগৰাকী নিজৰ পেটৰ কাৰণে কষ্ট কৰা এটি বিৰল কাহিনী। কাৰ্বি আংলং জিলাৰ এখন সুন্দৰ চহৰ হৈছে ডিফু। এই চহৰতে দুগৰাকী কাৰ্বি যুৱকে ফাষ্টফুডৰ ব্যৱসায় কৰি স্বাৱলম্বী হোৱাৰ প্ৰয়াস। চিৰসেউজ কাৰ্বি আংলঙৰ ৭০% লোকে দিন হাজিৰা কৰি ঘৰ বাৰী চলায়, লগতে নিজৰ সন্তানবোৰকো শিক্ষিত কৰাৰ প্ৰয়াস কৰে। কাৰ্বি আংলং জিলাৰ কাৰ্বি ৰিচুনিমছ ৰং আজি অৰ্থাৎ কাৰ্বি যুৱ মহোৎসৱ অনুষ্ঠানস্থলীত ডিফুতাৰালাংছ কাষত মালংছ এলেকা বাসিন্দা বাবু তেৰণ আৰু মিলি ইংটিপি দুই পুত্ৰ ক্ৰমে ৱাইচং তেৰণ আৰু সঞ্চয় তেৰণ লোকেলিটি নাগত ৱাইচঙে কৈছে যে ২০১৬ চনৰ পৰা ফাষ্টফুডৰ দোকান কৰিছিল। তেতিয়া মাত্ৰ ১৪ বছৰ বয়স আছিল। আৰ্থিক দুৰৱস্থাৰ পিতৃ মাতৃ কষ্ট কৰা দেখি বনোৱাৰী আৰু আৰ্থিক সহায় কৰিবলৈ পঢ়াৰ লগতে কাম কৰিব ধৰে। ঘৰত ডাঙৰ ল'ৰা হোৱাৰ হেতু আৰু পিতৃ মাতৃৰ আৰ্থিক অৱস্থা ভাল নোহোৱাত ১০ম শ্ৰেণীলৈ পঢ়ি শিক্ষা জীৱন সমাপন কৰে। ডিফু চহৰত মাজভাগত থকা পুলিচ পইণ্টৰ সন্মুখত ফাষ্টফুডৰ দোকানৰ পৰা দিনত ২-৩ হাজাৰ টকা উপাৰ্জন কৰি পালচাৰ বাইক এখন, আইফোন ২টা আৰু ঘৰ এটা বনাবলৈ সক্ষম হয়। মনোজ সিংটি, লোকেলিটি, অসম।